যি হৈছে 5 জুন, অর্থাৎ ওয়ার্ল্ড এনভাইরনমেন্ট ডে। ৰাতিপুৱাই কলেজৰ পৰা নোটিছ আহিল যে গছপুলি নিব লাগিব, আৰু গছপুলি নোপোৱাত আমি ফুলপুলিয়ে লৈ গ'লোঁ জেনি আৰু মই। আমাৰ এনেকৈ ফুলপুলি কেইটামানকৈ দি পঠালে, আৰু আধা বাটত গায়ত্ৰীও আমাৰ লগত এনেকৈ বেটেৰী ৰিক্সাত উঠিলে। একেটা ছিটতে আমি 3 জনী বহিছোঁ। দেন অলপ দেৰি ক্লাছ হোৱাৰ পিছত এয়া আমাক মেমহঁতে মাতিলে গছপুলি ৰুবলৈ, আৰু বহুতে যিহেতু লৈ আহিছিলে গছপুলি, দেন এয়া আমাৰ লগৰ এটাই গছপুলি ৰুইছে। আৰু যিহেতু আমি ফুলপুলি নিছিলোঁ, সেইকেইটা বাইদেউকে ক'লোঁ কলেজত ৰুই দিবলৈ। আৰু এইফালে ছাৰে কোৰখনৰ নালডাল বেয়া হৈছিলে, লগাই দিছে। দেন আমি এয়া গোটেইখিনি ছোৱালী মিলি এজোপা গছ ৰুলোঁ। আপোনালোকে ভাবিছে চাগে ন, ইমান বেছি গধুৰ নে যে 4 জনী মিলি ৰুব লগা হৈছে। আচলতে সেইটো এটা মেমৰিজ আৰু, ফূৰ্তিৰ কাৰণে আমি গোটেইকেইজনী এজোপাকে ৰুলোঁ আৰু। তো সেয়াই বহুত বেছি ভাল লাগে। তো আমি কলেজত এনেকৈ এনভাইৰনমেণ্ট ডে পালন কৰিলোঁ। আপোনালোকে কেনেকৈ কৰিলে জনাব। দেন এয়া ঘৰলৈ বুলি গুচি আহিলোঁ।